বৰপেটা কেইবাখনো কম্পিউটাৰ চেণ্টাৰত চি আই ডি দলৰ অভিযান। অসম আৰক্ষী নিয়োগৰ বাবে নিৰ্বাচিত বহু চাকৰি প্ৰাৰ্থীৰ নথি ভেৰিফিকেশ্যন। আজি চি আই ডিৰ এটা দল উপস্থিত হৈ বৰপেটাৰ কলেজ চক, মুছলিমপট্টি, ফুলকুচি কলনী আদিৰ কেইবাটাও কম্পিউটাৰ ট্ৰেইনিং চেণ্টাৰত উপস্থিত হৈ নথি পত্ৰ পৰীক্ষণ কৰে। উল্লেখ্য আছে, অলপতে অসম আৰক্ষীৰ কনিষ্টবল পদত নিযুক্তিৰ বাবে নিৰ্বাচিত প্ৰায় 600 চাকৰি প্ৰাৰ্থীৰ নাম উইড্ৰ কৰি ৰাখিছে গৃহ বিভাগে। এই সম্পৰ্কে চি আই ডিক তদন্তৰ দায়িত্ব অৰ্পণৰ পিছতেই আজি চি আই ডিৰ দল বৰপেটাত উপস্থিত হৈ নথি পত্ৰৰ পৰীক্ষণৰ কাম আৰম্ভ কৰে। নাই, তাৰমানে কি হ'ল, মানে 414 যোনটো চাৰ্টিফিকেট ভেৰিফাই হোৱা নাই যে, তো তাৰে ভিতৰত মোৰো এটা চেণ্টাৰ আছে, দুটা চাৰ্টিফিকেট ভেৰিফাই হোৱা নাছিল। তো সেইটো কাৰণে মানে ভেৰিফাই কৰিব আহিছিল চেণ্টাৰটো, মানে আমাৰ চেণ্টাৰটো চলি আছে না নাই। কিছুমান এনেকুৱা চেণ্টাৰবিলাক আছে, হয়তো চেণ্টাৰ নাই, বন্ধ হৈ আছে, তেনেকুৱা কাৰণ হয়, সেইকাৰণে আমাৰ চেণ্টাৰবিলাক ভেৰিফাই কৰিব আহিছিল। কি চাকৰি? মানে দুটা ডকুমেন্টস লিছে যে যোৰ পৰা মোৰ অথৰিটি আছিল, সেই দুটা তাৰমানে অথৰিটি লিছে। কম্পিউটাৰ নাজানে, কিবৰ্ডে কেনেকে প্ৰেছ কৰিব লাগে নাজানে, কিন্তু ইহঁতৰ চাৰ্টিফিকেট হৈ গৈছে। তো হয়তো মানে মানে এনেকুৱা কণ্ডিশ্যন হোৱাৰ কাৰণে তাৰমানে কিছুমানৰ মাৰ্কছটো বহুত বেছি হৈ গৈছে, থিয়ৰী মাৰ্কছটো বহুত বেছি হৈছে, প্ৰেক্টিকেল মাৰ্কছটো বহুত বেছি হৈছে, কিন্তু আপোনাৰ মাউচে ধৰিব নোৱাৰে। তো তেনেকুৱা কাৰণত হয়তো মানে তেওঁলোকৰ তাৰমানে সেই হৈছে, মাৰ্কছটো হয়তো বেছি বেছি পাইছে, তেনেকুৱা হয়তো পোৱাৰ কাৰণে তেনেকুৱা তাৰমানে সেই কৰিছে। মানে মই চিআইডি আহিছিল, হয় হয় চিআইডি আহিছিল। সেইটোৱে মানে যিবিলাক ষ্টুডেণ্টবিলাক আছে, ইহঁতে তাৰমানে কিমান দূৰ মানে শিকে বা কিমান দূৰ জানে, সেইটো কাৰণে মানে ভেৰিফাই কৰিব আহে। হয়তো ষ্টুডেণ্টবিলাকে আজিকালি মানে তেনেকুৱা আছে না, কিছুমান হয়তো তেনেকুৱা হ'ব পাৰে, হয়তো কিছুমান ধৰকচোন থিয়ৰী মাৰ্কছটো বহুত কম হৈ আছে, প্ৰেক্টিকেল মাৰ্কছটো বহুত বেছি হৈ আছে, হয়তো কিন্তু কম্পিউটাৰ কি হয় আপোনাৰ মাউচে ইউজ কৰিব নোৱাৰে, তেনেকুৱা বহুত থাকে। সেইটো কাৰণে মানে সেই ষ্টুডেণ্টকেইটা মোৰ ইয়াৰে পৰা কৰিছে নে বেলেগ ক'ৰ পৰা কৰিছে, তেনেকুৱা কাৰণে মানে ভেৰিফাই কৰিব। বৰপেটাৰ পৰা মুকুতা ইজাৰ ৰিপৰ্ট, নিউজ নিষ্ট। আপুনি গেষ্ট্ৰিক, গেষ্ট্ৰিক আলচাৰ, লিভাৰত চৰ্বি, পাইলছ, ভোক নলগা, পেটৰ বিষ, বুকুৰ জ্বলাপোৰা, টেঙা উগাৰ, পেটত বুটবুট শব্দ কৰা, পেট ফুলা, বমিৰ ভাৱ আৰু কেতিয়াবা বমি আদি আপুনি এইবিলাক সমস্যাত ভুগি আছে নেকি? এতিয়াৰ পৰা আপুনি অসমৰ বাহিৰত গৈ হাজাৰ হাজাৰ টকা খৰচ কৰাৰ কোনো প্ৰয়োজন নাই। এতিয়া বৰপেটা চহৰলৈ এম এছ সুলেমান মেডিশ্বপত আহি আছে ডক্টৰ মায়ং আগৰৱাল, গেষ্ট্ৰো আৰু লিভাৰ ৰোগ বিশেষজ্ঞ। আগতীয়াকৈ নামভৰ্তি কৰিব পৰা ঠিকনা এম এছ সুলেমান মেডিশ্ব, বি কে ৰোড, মুছলিমপট্টি, বৰপেটা। যোগাযোগৰ নম্বৰ 7002064582 আৰু 9706532197।